Namaskar, DD Art Channel Hokoluke Swagatom Zanaisu. Potome Hokoluke Hubesa Zanaisu. Ahom Sarkar Sakori Postuti Babe Postut Kuribulua Azi Huse Potom to Video Aru E Potom to Class Up Azimoi Tumalukok Ahom Buronzi Bihue Kobulisu. Yar Agor Z Syllabus Homporkyo Video Hatut Mo Kwesilu Ze Kenneth Horner Postno Hadharnote Sorkari Sakori Purika Homohon Ahe Aru He Syllabus Onuze Mo Academicrome Classbur Kurizam Aru Tumaluke Classbur Zudi Palkoi Mondizua Tenehole Dekiba Yar Pore Hokolu Postno Purikatoha Dehaguise Etia Ahom Sarkar Eklak Sakori Postuti Babe আজি ক্লাছটো হৈছে প্ৰথম ক্লাছ আৰু প্ৰথম ক্লাছটোত মই অসম বুৰঞ্জীৰ বিষয়ে তোমালোকক কবলৈ লৈছো অসম বুৰঞ্জীৰ এটা গুৰুত্বপূৰ্ণ ভাগ হৈছে আহোম ৰাজবংশ মানে আহোম যুগৰ বিষয়ে অসম বুৰঞ্জীত হবিস্তাৰে আছে আৰু সেই আহোম যুগৰ বিষয়ে বহুতো প্ৰশ্ন আহে আৰু বহুতো কথা আমি জানিব লাগে মই যিমান পাৰো সিমান সহজকৈ তোমালোকক বুজাবলৈ চেষ্টা কৰিম আৰু যিবোৰ অতি গুৰুত্বপূৰ্ণ কথা সেই গুৰুত্বপূৰ্ণ কথাবোৰ খুটি নাটি মাৰি আলোচনা কৰিম যাতে তোমালোকৰ মনত ৰৈ যায় আমি সকলোৱে জানো আহোম যুগৰ আৰম্ভ হৈছিলে 1228 খ্ৰীষ্টাব্দত আৰু এই যুগৰ অৱসান হৈছিল মানে শেষ হৈছিল 1826 খ্ৰীষ্টাব্দত এতিয়া প্ৰথম কথাটোৱে তোমালোকক কৈ লৈছো যি খ্ৰীষ্টাব্দ কথা কৈ যাম খ্ৰীষ্টাব্দ মানে সন এটো ভুল কৰিব নালাগে 1228 খ্ৰীষ্টাব্দ মানে 1228 সন বৰ্তমান যদি আমি কওঁ 2023 খ্ৰীষ্টাব্দ মানে 2023 সন বা 2022 খ্ৰীষ্টাব্দ মানে 2022 সন গতিকে এটো আৰু খুকুজা নাথাকে খ্ৰীষ্টাব্দ আৰু সন একেটাই এতিয়া আহোম ৰাজবংশৰ প্ৰতিষ্ঠাতা আছিলে চাউলুং সুকাফা আৰু সেই সুকাফাৰ জন্ম হৈছিলে সেনসেট টাইপঙৰ কাৰেঙত সেনসেট নামৰ ঠাইত টাইপঙৰ কাৰেঙত 1186 খ্ৰীষ্টাব্দত তেখেতৰ জন্ম হৈছিলে আৰু এই যে সেনসেট টাইপঙৰ কাৰেঙ এয়া হৈছে মাউলুং ৰাজ্যৰ ৰাজধানী আৰু এই মাউলুং ৰাজ্য ক'ত আছে তোমালোকে জানানে মাউলুং ৰাজ্য আছে উত্তৰ ব্ৰহ্মদেশৰ সিউলি নদীৰ পাৰত ব্ৰহ্মদেশ মানে মিয়ানমাৰ আৰু সেই মিয়ানমাৰ বা ব্ৰহ্মদেশৰ যি মাউলুং ৰাজ্য সেই মাউলুং ৰাজ্য তেওঁ ত্যাগ কৰিছিলে 1215 খ্ৰীষ্টাব্দত চাউলুং সুকাফাৰ জন্ম সেই তাত হৈছিলে মাউলুং ৰাজ্যত আৰু তেওঁ সেই ৰাজ্য ত্যাগ কৰিছিলে 1215 খ্ৰীষ্টাব্দত আৰু তেওঁ তাত ককায়েকৰ সৈতে আছিলে মানে তেওঁ ভায়েক ককায়েক মানে ককায়েক এজন আছিলে তেওঁৰ নাম আছিলে সুখাংফা আৰু তেওঁ তাতে ৰাখি 1228 খ্ৰীষ্টাব্দত আহি তেওঁ অসম পাইছিলেহি আৰু যেতিয়া তেওঁ ককায়েকক তাত এৰি 1228 খ্ৰীষ্টাব্দত তেওঁ আহি ব্ৰহ্মপুত্ৰ উপত্যকাত উপস্থিত হৈছিল তেওঁ কিয় সেই ঠাই ত্যাগ কৰি অসমলৈ আহিছিল সেই কথাটো যদি চাবলৈ যাওঁ তেতিয়া আমি এটা কথা শুনিবলৈ পাওঁ তেওঁৰ যিগৰাকী আইতাক আছিলে আইতাকৰ নাম আছিলে থাউকেন মুং আৰু সেই আইতাক আছিলে সেই ব্ৰহ্মদেশৰ যি মাউলুং ৰাজ্য সেই মাউলুং ৰাজ্যতে আছিলে আৰু যেতিয়া চাউলুং চুকাফা তাৰ পৰা গুচি আহিছিল তেতিয়া সেই আইতাকে কৈছিল যে একে চুঙত দুটা বাঘ নাথাকে একে শালতে দুটা হাতী নাথাকে এনেকুৱা এটা যোজনা দিছিলে যে একে ঠাইতে দুটা বাঘ থাকিব নোৱাৰে সেইকাৰণে এজন ককায়েক তাত আছিল আৰু এজন ককায়েক সেই ঠাই ত্যাগ কৰি ইয়ালৈকে গুচি আহিছিলে আৰু আমি যদি চাওঁ চাউলুং চুকাফাৰ দেউতাকৰ নাম তেতিয়াহ'লে আমি পাওঁ যে খুটাং খাং চাউলুং চুকাফাৰ দেউতাকৰ নাম আৰু মাকৰ নাম হৈছে নাং কুঁৱৰী আৰু পত্নী তেখেতৰ নাম হৈছে চাও সিং ইয়েলি তাৰপিছত তেখেতে যি সময়ত আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাত আহি উপস্থিত হৈছিলে সেই সময়ত চুকাফাৰ সমসাময়িক মৰাণ ৰজা আছিলে আৰু সেই মৰাণ ৰজাৰ নাম হৈছে বডৌচা মৰাণ ৰজা যিজন আছিলে তেওঁৰ নাম হৈছে বডৌচা একে সময়তে বৰাহী ৰজাও আছিলে আৰু বৰাহী ৰজাজনৰ নাম আছিলে থাকুমথা আৰু মৰাণ ৰাজকুমাৰী খাম জা হেঙুলি তেওঁক কি কৰিছিলে চুকাফাই বিয়া কৰাইছিল তেখেতৰ পত্নী আছিলেই আৰু যেতিয়া আকৌ ইয়াৰ পাইছিলেহি মানে ব্ৰহ্মপুত্ৰ উপত্যকা বা অসম পাইছিলেহি তেতিয়া তেওঁ মৰাণ ৰাজকুমাৰী খাম জা হেঙুলিক বিয়া কৰাইছিলে তাৰপিছত আৰু এটা প্ৰশ্ন আহে মানে বৰাহী ৰাজকুমাৰী
ৰাজকন্যা দুগৰাকীক তেওঁ বিয়া কৰাইছিলে তৰাচেং আৰু নাগেশ্বৰী নামেৰে। তাৰপিছত যি ব্ৰহ্মপুত্ৰ উপত্যকা পাইছিলেহি তেওঁ অসমৰ, এই ব্ৰহ্মপুত্ৰ উপত্যকা মুংডুন চুনখাম নামে তেওঁ কৈছিলে। মানে ব্ৰহ্মপুত্ৰ উপত্যকাত এইটো প্ৰশ্নটো আহিলে এনেধৰণে আহিব পাৰে, আহোমসকলে ব্ৰহ্মপুত্ৰ উপত্যকাক কি নামেৰে অভিহিত কৰিছিল, তেতিয়া ক'ব লাগিব মুংডুন চুনখাম। আৰু এই শব্দটোৰ অৰ্থ হৈছে সোণৰ বাগিচাৰে ভৰা ৰাজ্য। হয়তো চাহ গছৰ বাগিচাবিলাককে সোণৰ বাগিচাৰ লগত তুলনা কৰিও তেনেধৰণে ক'ব পাৰে। এতিয়া চুকাফা অসমত প্ৰৱেশ কৰাৰ সময়ত ব্ৰহ্মপুত্ৰ উপত্যকাৰ এই খণ্ডটোৰ নাম আছিলে সৌমাৰ পীঠ। এতিয়া সৌমাৰ পীঠ বুলি কওঁতে আৰু এটা কথা ক'ব লাগিব, সেই সময়ত অসমত চাৰিটা পীঠ আছিলে, সেইকেইটা হৈছে সৌমাৰ পীঠ, কামপীঠ, স্বৰ্ণপীঠ আৰু ৰত্নপীঠ। ইয়াৰে ব্ৰহ্মপুত্ৰ উপত্যকাত যিটোত আহি চুকাফা প্ৰৱেশ কৰিছিলে সেই ঠাইডোখৰৰ সেই পীঠটো আছিলে সৌমাৰ পীঠ। আৰু অসম নামটো সেই আহোমসকল অহাৰ পৰাই অসম নামৰ উৎপত্তি হৈছে বুলি বহু ইতিহাসবিদে ক'বলৈ বিচাৰে। তাৰপিছত আমি পীঠবিলাকৰ কথা পালোঁ, তাৰপিছত বুঢ়াগোহাঁই যে মই এইটো লিখি থৈছোঁ, এই বুঢ়াগোহাঁই কথাটো কি হ'ব যে চুকাফা যেতিয়া আহিছিলে সেই মাউলুং ৰাজ্যৰ পৰা অসমলৈ আহিছিলে তেতিয়া তেওঁৰ লগত এজন বুঢ়াগোহাঁই আহিছিল আৰু সেই বুঢ়াগোহাঁইজনৰ নাম আছিলে থাওমুং ক্লিংলুং। আৰু এজন বৰগোহাঁই আহিছিলে তেওঁৰ লগত, তেওঁৰ নাম হৈছে থাওমুং কানখা। এতিয়া আহোম যিসকল স্বৰ্গদেউ, এই স্বৰ্গদেউ বা ৰজাসকল কোন বংশৰ, এনেধৰণৰ প্ৰশ্ন আহিব পাৰে, তেতিয়া লিখিব লাগিব তেওঁলোক ইন্দ্ৰবংশীয় লোক। আৰু যিবোৰ বুঢ়াগোহাঁইৰ কথা কৈছোঁ সেই বুঢ়াগোহাঁই ডাঙৰীয়াবিলাক হৈছে সূৰ্যবংশীয় লোক আৰু বৰগোহাঁই ডাঙৰীয়াবিলাক হৈছে চন্দ্ৰবংশীয় লোক। এতিয়া আমি প্ৰথমজন আহোমৰ ৰজাৰ বিষয়ে কথা পাতি আছোঁ আৰু তেখেতৰ মৃত্যু হৈছিলে 1268, মানে 1228ৰ পৰা 1268লৈকে তেখেতে ৰাজপাট দখল কৰিছিলে। আৰু তেখেতৰ মৃত্যুৰ পিছত তেখেতক মৈদাম দিয়া হৈছিল, মানে অন্ত্যেষ্টিক্ৰিয়া যিটো কয় মৈদাম, সেইটো চৰাইদেউত দিয়া হৈছিলে। আৰু তাৰ পাছত চুকাফাৰ পুত্ৰ চুতেউফা তেখেতে ৰাজপাট দখল কৰিছিলে আৰু সেই চুকাফাৰ পুত্ৰ চুতেউফা ৰাজপাটত বহিছিলে 1268 খ্ৰীষ্টাব্দত, মানে 1268 চনত যেতিয়া চুকাফাৰ মৃত্যু হৈছিলে সেই মৃত্যুৰ পিছত তেখেতৰ পুতেক ৰজা হৈছিলে, তেওঁৰ নাম হৈছে চুতেউফা। আৰু সেই চুতেউফা তেওঁ 13 বছৰ ৰাজত্ব কৰিছিলে আৰু তেওঁ 13 বছৰ ৰাজত্ব কৰাৰ পাছত চুতেউফাৰ পুতেক আকৌ 3 নম্বৰজন ৰজা হৈছিলে, তেখেতৰ নাম আছিলে চুবিনফা। আৰু চুবিনফা ৰাজপাট দখল কৰিছিলে 1281 খ্ৰীষ্টাব্দত। আৰু সেই তৃতীয়জন ৰজা যিজনৰ নাম ক'লোঁ এতিয়া চুবিনফা, তেওঁৰ মৃত্যু হৈছিলে 1293 চনত আৰু তেখেতে 12 বছৰ ৰাজত্ব কৰিছিলে। তাৰপিছত এইটো এটা বুঢ়াগোহাঁই বুলি যে মই থাউৰুৰু বুঢ়াগোহাঁই লিখি থৈছোঁ, এইটো কিয় লিখিছোঁ জানানে, চুবিনফাৰ ৰাজত্বকালতে এজন বুঢ়াগোহাঁই নিৰুদ্দেশ হৈছিলে, নোহোৱা হৈ গৈছিলে আৰু সেই বুঢ়াগোহাঁইজনৰ নাম কেতিয়াবা আহে পৰীক্ষাত, প্ৰশ্নটো এনেধৰণে আহে চুবিনফাৰ ৰাজত্বকালত নিৰুদ্দেশ হোৱা বুঢ়াগোহাঁইজনৰ নাম কি, তেতিয়া লিখিব লাগিব থাউৰুৰু বুঢ়াগোহাঁই। তাৰপিছত সেই চুবিনফাৰ পিছত চতুৰ্থজন আহোমৰ ৰজা হৈছে তিয়াও চুখাংফা। মই একদম একাধিক্ৰমে আহোমৰ ৰাজশাসনবোৰৰ বিষয়ে কৈ আহিছোঁ যাতে কোনোটো কথাই বাদ পৰি নাযায়, পৰীক্ষাত কোনোটো প্ৰশ্নই ইয়াৰ পৰা আঁতৰত বেলেগ ধৰণৰ প্ৰশ্ন আহিব নোৱাৰে, ইয়াৰ ভিতৰতে যাতে প্ৰশ্নসমূহ থাকে মই সেইকাৰণে সকলোবিলাক ৰজা একাধিক্ৰমে কৈ আহিছোঁ আৰু তেতিয়া মনত ৰৈ যায় এনেকৈ পঢ়িলে। চতুৰ্থজন ৰজা আছিলে তিয়াও চুখাংফা আৰু তেওঁ ৰাজপাট দখল কৰিছিলে 1293 খ্ৰীষ্টাব্দত আৰু তেখেতে অলপ বেছি বছৰ ৰাজত্ব কৰিছিলে, মানে প্ৰায় 39 বছৰ তেখেতে ৰাজত্ব কৰি তেখেতৰ মৃত্যু হৈছিলে 1332 খ্ৰীষ্টাব্দত। এইজন আছিলে চতুৰ্থজন। তাৰপাছত আহিলে পঞ্চমজন, পঞ্চমজনৰ নাম হৈছে চুখাংফা। পঞ্চমজন আহোমৰ ৰজা হৈছে চুখাংফা আৰু তেওঁ ৰাজপাট দখল কৰিছিলে 1332 চনত আৰু তেখেতৰ মৃত্যু হৈছিলে 1364 চনত। তাৰপিছত তেখেতৰ মৃত্যুৰ পিছত আমি এতিয়ালৈকে যিখিনি পাই আহি আছোঁ যে এজন ৰজাৰ মৃত্যুৰ পিছত তেখেতৰ পুত্ৰ ৰজা হৈছে, কিন্তু এওঁৰ মৃত্যুৰ পিছত তেখেতৰ ভাতৃ ৰজা হৈছিলে, চুখাংফাৰ ভাতৃ, তেওঁৰ নাম হৈছে চুতুফা কোঁৱৰ। আৰু এই চুতুফা কোঁৱৰ হৈছে ষষ্ঠজন আহোমৰ ৰজা
আৰু এই ষষ্ঠজন ৰজাই ৰাজপাট দখল কৰিছিলে 1364 চনত আৰু তেওঁ 12 বছৰ কাল ৰাজশাসন চলাইছিলে আৰু এইজনা ৰজাৰ কিন্তু মৃত্যু হোৱা নাছিলে মই হত্যা বুলি লিখিছোঁ আৰু এটো তেওঁ 1376 চনত হত্যা কৰা হৈছিলে হত্যাৰ আঁৰৰ কাহিনীটো কৈছোঁ চুতীয়া ৰজাই চফাই নৈত নাও খেল দেখুৱাবলৈ নি ভতৰা গৰুৰে গছকাই হত্যা কৰিছিল গৰুৰ দ্বাৰা গছকাই পেলাই তেখেতক হত্যা কৰিছিল এতিয়া যদি আমি চাওঁ আহোম ৰাজশাসনৰ সপ্তমজন ৰজা আছিলে চুখাংফাৰ পুত্ৰ তিয়াও খামথি তেখেতে ৰাজপাট দখল কৰিছিলে 1380 খ্ৰীষ্টাব্দত আৰু তেওঁ 9 বছৰ কাল ৰাজকাৰ্য চলাইছিলে আৰু ইয়াৰ আগৰজন ৰজাৰ দৰে তেখেতকো হত্যা কৰা হৈছিলে 1389 চনত আৰু তেখেতক হত্যাৰ আঁৰৰ কাহিনীটো এনেকুৱা যে তেখেতক ষড়যন্ত্ৰ কৰা হৈছিলে যে এজন ৰজাক অঁতৰাই বেলেগ ৰজা কেনেকৈ ৰাজশাসন দখল কৰিব পাৰি এইবিলাক কাৰণত আৰু তেওঁৰ আঁৰতো এটা কাহিনী আছে তেওঁ কি কৰিছিলে তেওঁ এই তিয়াও খামথিৰ বৰকুঁৱৰীক তেওঁ ৰাজশাসন চলাবলৈ দিছিলে ৰাজশাসন চলাবলৈ দিওঁতে কিছুমান অৰাজক পৰিস্থিতিৰ সৃষ্টি হৈছিলে আৰু সেই অৰাজক পৰিস্থিতিৰ সৃষ্টি হোৱাৰ বাবে দেশত অশান্তিৰ পৰিৱেশ সৃষ্টি হোৱাৰ বাবে এই অশান্তিময় পৰিৱেশ আঁতৰাই কেনেকৈ শান্তি ঘূৰাই আনিব পাৰি এই লৈ যিবিলাক স্বৰ্গদেউ বা কিছুমান সেই বিষয়ে আলোচনা কৰা লোক তেওঁলোকে ষড়যন্ত্ৰ কৰি সেই ৰজাজনক হত্যা কৰাই দিয়া হৈছিলে এতিয়া ইয়াতে মই তিয়াও খামথিৰ বৰকুঁৱৰী বুলি লিখিছোঁ এই যে মই অলপ আগতে ক'লোঁ তেওঁ বৰকুঁৱৰীক কি কৰিছিলে ৰাজকাৰ্য চলাবলৈ দিছিলে আৰু তেতিয়াই দেশত অশান্তিৰ সৃষ্টি হৈছিলে এই আৰু এইটোৱে কি কৰিছিলে এটা ইতিহাস ৰচিছিল এইকাৰণে ইতিহাস ৰচিছিল আহোমৰ প্ৰথমগৰাকী নাৰী হৈছে তিয়াও খামথিৰ বৰকুঁৱৰী যিগৰাকীয়ে ৰাজকাৰ্য চলাইছিলে সৰু কুঁৱৰীৰ কথাটো যে লিখিছোঁ সৰু কুঁৱৰীক বৰকুঁৱৰীয়ে হত্যাৰ নিৰ্দেশ দিছিলে সামান্য কিবা এটা দুখতে হত্যাৰ নিৰ্দেশ দিছিলে কিন্তু হত্যাৰ নিৰ্দেশ দিছিল যদিও সৰু কুঁৱৰীক কিন্তু হত্যা কৰা হোৱা নাছিলে সেই সময়ত কাৰণ যি সময়ত হত্যাৰ নিৰ্দেশ দিয়া হৈছিলে সেই সময়ত সৰু কুঁৱৰী গৰ্ভৱতী আছিলে আৰু গৰ্ভৱতী থকাৰ কাৰণে তেওঁ বুঢ়াগোহাঁই ডাঙৰীয়াই কলৰ ভূৰত তুলি দিহিং নৈত উটুৱাই দিছিলে আৰু দিহিং নৈত যেতিয়া উটুৱাই দিছিলে সৰু কুঁৱৰী গৈ হাবুং পাইছিলগৈ আৰু তাতে এঘৰ ব্ৰাহ্মণ পৰিয়ালত পুত্ৰ সন্তানৰ জন্ম দি সৰু কুঁৱৰীৰ মৃত্যু হৈছিলে এয়ে হৈছে সৰু কুঁৱৰীৰ কাহিনী তাৰপাছত আহোম ৰাজতন্ত্ৰৰ অষ্টমজন ৰজাৰ নাম হৈছে চুদাংফা আৰু এই চুদাংফাক বামুণী কোঁৱৰ নামেৰেও জনা যায় এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন বামুণী কোঁৱৰ বুলিলে কোনজন ৰজাক বুজা যায় তেতিয়া আমি ক'ব লাগিব চুদাংফা বামুণী কোঁৱৰ যে বোলা হৈছিল ইয়াৰো এটা আঁৰৰ কাহিনী আছে তেওঁ বামুণৰ ঘৰত ডাঙৰ দীঘল হৈছিল বাবে তেওঁক বামুণী কোঁৱৰ নামেৰে জনা যায় আৰু এওঁ ৰাজপাট দখল কৰিছিলে 1398 চনত আৰু এখেতৰ দিনৰ এটা উল্লেখযোগ্য কাম হৈছে তেওঁ আহোমৰ প্ৰথম ৰাজধানী যি চৰাইদেউত আছিল এই চৰাইদেউৰ পৰা স্বৰগুৱালৈকে ৰাজধানী সলনি কৰি আনিছিলে অৰ্থাৎ ইয়াতে আমি দুটা প্ৰশ্নৰ উত্তৰ পাই গ'লোঁ আহোমৰ প্ৰথম ৰাজধানী হৈছে চৰাইদেউ আৰু দ্বিতীয় ৰাজধানী হৈছে স্বৰগুৱা এতিয়া মই এই চাওঁ শব্দটো যে লিখি থৈছোঁ এইটো কিয় লিখিছোঁ চোৱা আহোমৰ লোকসকলে আমি যেনেকৈ নামৰ আগত শ্ৰী বুলি লিখোঁ আহোমসকলে আগতে চাওঁ বুলি লিখিছিল এই কথাটো তোমালোকে এতিয়াও চাগে ক'ৰবাত দেখিবা ফেচবুক ইনষ্টাগ্ৰামত আজিকালিও কিছুমান আহোম লোকে চাওঁ শব্দটো লিখে আৰু এই চাওঁ শব্দটো কি আছিলে এই চাওঁ শব্দটোৰ অৰ্থ হৈছে দেৱতা চাওঁ শব্দটোৱে দেৱতা বুলি জনা যায় আৰু এইটো হৈছে টাই ভাষাৰ শব্দ সেইখিনি মই জানিবৰ কাৰণে ক'লোঁ এতিয়া ৰাজত্বকাল যদি চাওঁ চুদাংফাৰ ৰাজত্বকাল তেতিয়াহ'লে আমি 9 বছৰ দেখিবলৈ পাওঁ আৰু 9 বছৰ ৰাজত্ব কৰাৰ পিছত তেখেতৰ মৃত্যু হৈছিলে 1407 খ্ৰীষ্টাব্দত তেখেতৰ মৃত্যু হৈছিলে তাৰপিছত এই অষ্টমজন ৰজাৰ পিছত আহিলে নৱমজন ৰজা 9 নম্বৰ ৰজা তেওঁৰ নাম হৈছে স্বৰ্গদেউ চুজাংফা আৰু তেওঁ ৰাজপাট দখল কৰে 1407 খ্ৰীষ্টাব্দত আৰু এওঁ 15 বছৰ ৰাজকাৰ্য চলায় 15 বছৰ ৰাজকাৰ্য চলোৱাৰ পিছত তেখেতৰ মৃত্যু হয় স্বৰ্গদেউ চুজাংফাৰ মৃত্যু হয় আৰু তেওঁৰ মৃত্যুৰ পিছত আহোমৰ 10ম জন ৰজা আহিলে স্বৰ্গদেউ চুফাংফা
তেখেত হৈছে আহোমৰ দশমজন ৰজা আৰু এও সিংহাসনত বহিছিলে 1422 খ্ৰীষ্টাব্দত আৰু তেও 17 বছৰ ৰাজকাৰ্য চলাইছিলে আজি আমি প্ৰথম ক্লাছটোত আহোমৰ প্ৰথম 10জন ৰজাৰ বিষয়ে জানিলো ইয়াৰ পাছত আমি একাদিক্ৰমে প্ৰত্যেকজন ৰজাৰ বিষয়ে তেওঁলোকৰ কীৰ্তি তেওঁলোকে কেনে ধৰণৰ কীৰ্তি চিহ্ন গঢ়ি থৈ গৈছে আৰু পৰীক্ষাত তাৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে সকলোবিলাক ইয়াৰ পাছৰ ক্লাছত আলোচনা কৰিম আশা কৰিছো ভিডিঅটো চাই তোমালোকে ভাল পাইছা আৰু যদি ভাল পাইছা তেতিয়া হলে লাইক আৰু কমেন্ট কৰিবলৈ নাপাহৰিবা আৰু লগৰ তোমালোকৰ বন্ধু-বান্ধৱী যিসকলে পৰীক্ষাৰ প্ৰস্তুতি চলাই আছে চাকৰিৰ কাৰণে পৰীক্ষা দিবলৈ প্ৰস্তুতি চলাই আছে তেওঁলোকৰ লগত এই ভিডিঅসমূহ শ্বেয়াৰ কৰিবা ভিডিঅটো ইমানতে সামৰিছো ধন্যবাদ